নমস্কাৰ মানে মানে ভাই কল কি খবৰ আপোনালোকৰ আশা কৰিছে আপোনালোক সম্পূৰ্ণ সুস্থ হৈ আছে আৰু যে সম্পূৰ্ণ সুখী হৈছে আৰু মাগ বিহু এবা কেনেকে সেলিব্ৰেট কৰিছে কমেন্টত জনাব একদম নাপাহৰিব আজি ব্লগটো ষ্টাৰ্ট কৰিব লৈছো এক কাপ লাল চাহ একদম এক কাপ লাল চাহ লৈ লৈছো रातिबारे मूड हम बुझेने कि ठंडा बतर कुली पूरा भर्ती मूड तो निकलने शिल के मैं मार दी निकी ब्राश कर ब्राश कर जा मुख डुके जा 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 मुख डुके जा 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 दो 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 আমাৰ এফালে পৰা ঘৰৰ সকলো উঠিলে আছে গা পা ধুবলৈ গৈছে মই ভাবিছোঁ এফালে আমাৰ ব্ৰেকফাষ্ট আজি ৰেডি কৰি লওঁ কাৰণ কি আজি বিহু হয় গতিকে পিঠা পনা আৰু জলপানেই হ'ব আমাৰ ৰাতিপুৱাৰ আহাৰ সেইকাৰণে যি যি বনালোঁ ন সেইখিনিকে গোটাই মেলি প্লেটখন ৰেডি কৰিছোঁ কিন্তুবা বহুত দুখ থাকি গ'ল তিল পিঠাটো মানে যোগাৰ কৰিব নোৱাৰিলোঁ আগতে কৈছো আপোনালোকক যে পগাগাঁৱত আহি গাখীৰৰ প্ৰডাক্টবোৰ ইমান বেছি ভাল পাইছো যে এবাৰ দৈ তিনি প্ৰকাৰ আহিছে এইটো হৈছে মিঠা দৈ যিটো নৰ্মেল আমি মিঠা দৈ খাওঁ সেইটোৱে এইটো হৈছে নৰ্মেল দৈ কিন্তু একদম মলাই টাইপৰ দৈ পানীৰ মানে নাম নিচান নাই মানে দৈটো মিঠা নহয় বা টেঙাও নহয় খাবলৈ বিৰাট টেষ্টি লাগে যদি মিঠা নোখোৱা মানুহসকলৰ কাৰণে বিৰাট ভাল আৰু এইটো হৈছে লাষ্ট এণ্ড মষ্ট ইম্পৰ্টেণ্ট এইটো মই ইয়াতে খাইছোঁ এইটো কোৱা হয় খীৰ দৈ যিটো মিঠা দৈ থাকে নহয় সেইটোৱে কিন্তু তাতকৈ বেছি গাঢ় হয় আৰু তাতকৈ বেছি মিঠা হয় গতিকে এই তিনিটা প্ৰকাৰৰ দৈ এবাৰ আমাৰ ঘৰত যোগাৰ হ'ল আপোনালোকে ইয়াৰ কোনটো কোনটো খাইছে কমেণ্টকৈ জনাব নাপাহৰিব দৈ লগত খাব পৰাকৈ জলপানটো সম্পূৰ্ণ যোগাৰ কৰি ল'লোঁ আৰু অকণমান ডেকৰেশ্যনো কৰি লৈছোঁ যাতে আপোনালোকৰ লগত ধুনীয়াকৈ শ্বেয়াৰ কৰিব পাৰোঁ এয়া আগবঢ়ালোঁ চিৰা বৰা ধানৰ চিৰা এয়া আগবঢ়ালোঁ বৰা চাউল চেৱা দিয়া ৰঙা বৰা যিটো ৰঙা আৰু বগা বৰা যিটো মিক্স আছিলে সেয়া আৰু লগতে এয়া মুড়ি আগবঢ়ালোঁ এইফালে আগবঢ়ালোঁ মিঠা দৈ এইটো আমাৰ যিটো নৰ্মেল দৈ সেয়া আগবঢ়ালোঁ খীৰ দৈ বুলি কয় বঙাইগাঁৱত আহি প্ৰথমবাৰ খাইছোঁ বহুত গাঢ় হয় একদম খীৰ খোৱা নিচিনা লাগে এতিয়া লাগিছে চাগে বোৰটো কিয় নাই কাৰণ কি এইটো দৈ আৰু এইটো বিৰাট মিঠা দুই চাগে প্ৰয়োজনে নহয় চ' এয়া মই আজি সজালোঁ এয়া হ'ল চিৰা ভজা লগতে এয়া আছে নিমকি এয়া হৈছে নিমখীয়া পিঠা বৰা চাউলৰ হয় এইটো মায়ে বনাইছে এইটো হৈছে ঘিলা পিঠা বৰা চাউলৰ এইটো কেক এইটো তিলৰ মানে লাডু আছিলে কিন্তু লাডু শ্বেপত নৰলাগে সেইকাৰণে নাজানো নাৰিকলৰ লাডু আৰু এইটো এটা ময়দা আৰু আটাৰ মিক্স কৰা এটা আনকমন এটা লাডু হয় চ' এয়া হ'ল আমাৰ পুৰা আজি বিহুৰ থালি ইয়াৰ লগতে আপোনালোক সকলোকে মাঘৰ বিহুত বহুত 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 শুভেচ্ছা থাকিলে আৰু যাতে ৰাইজে যি যি ভাবিছে চবৰে খুব কামনা পূৰণ হওক আৰু তেওঁলোকৰ যাতে এই বছৰটো এতিয়া মাঘৰ বিহু যেনেকে ভোগ কৰিছে তেনেকে গোটেই বছৰটো ভোগ কৰি থাকিব পাৰে আৰু যাতে আমাৰ অসমীয়া এনেকে ভোগ কৰি থাকিব পাৰে অসমলৈ সুখ শান্তি আহক আৰু লগতে মই এটা ক'ম আপোনালোকৰ ঘৰবোৰ যদি ভোগালী হৈ থাকে আমাকো খাবলৈ মাতিব পাৰে ঠিকনা লিখি দিব আমি গুচি যাম গুচি যামগৈ খাবৰ কাৰণে কাৰণ কি আমি মানে খোৱা বিধৰ মানুহ আৰু সেইটোৱে কথা লাষ্ট ব্লগটো তেওঁলোকে নিশ্চয় গম পাইছে মেজি বুলিবলৈনো কি আমাৰ ঘৰত তেনেকৈ মেজি যোগাৰ হোৱা নাই কিন্তু অগ্নিদেৱতাটো সেৱা কৰিব লাগিব আৰু বিয়াৰ পাছত মোৰ ইয়াৰ প্ৰথমবাৰ য'ত মোৰ ঘৰত নিজৰ ঘৰখনত আমি এনেকুৱা জুই একুৰা জ্বলাব পাৰিছোঁ সেৱা কৰিবৰ কাৰণে আনকালে সদায় বেলেগত গৈয়ে সেৱা কৰোঁগৈ এইবাৰ প্ৰথমবাৰ কৰিছোঁ গতিকে আশীৰ্বাদ কৰিব বছৰটো যাতে ভালে ভালে যায় হেপ্পী বিহু কৈ দিওঁ ভালে ভালে যায় এয়া হৈছে আমাৰ ইয়াৰ বাইদেউ আৰু বাইদেউ নহ'লে আজিকালি মোৰ কামেই নচলে বাইদেউ হয় নি বাইদেউ লাজ কৰে আকৌ দিয়ে অকণমান ঠিক আছে বাইদেউক গৈ থাকক এতিয়া আজি ব্লগটো যথেষ্ট সৰু আছিলে তথাপিও আশা কৰিলোঁ আপোনালোকে ভেলুৱেবল কমেণ্ট দিবলৈ একেবাৰে নাপাহৰিব ঘৰতে বিহু কৰিছিলোঁ কালি ভোজত পাহি একচুৱেলি বহুত ঠাণ্ডা সোমালে অকণমান জ্বৰ কফ এনেকুৱা হৈ গৈছে সেইকাৰণে তাইৰ লগত লাগি থাকোঁতে মোৰ বাকীখিনি সময় গ'ল তথাপি যি অকণ পাৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কাইলৈ এটা ধমাকা ভিডিঅ'লৈ আহিম এইবাৰ ভাল ভিডিঅ' এটা দিম বাই বাই